স্বাগতম জনাইছোঁ সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি আচলতে গাঁৱতে ভাওনা হৈছিলে, সেয়েহে ভাবিলোঁ অকণমান ভাওনাও আপোনালোকক দেখুৱাওচোন। চাই থাকিব ভিডিঅ'টো সকলোকে, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাথাকিব। ঠিক আছে, ব'লক ভাওনা চাওঁ। এয়া সূত্ৰ প্ৰৱেশ সম্পূৰ্ণ ভিডিঅ'টোতো দেখুৱাব নোৱাৰি ভাওনাখনত, গতিকে লৈ অকণ অকণ স্কিপ মই আপোনালোকলৈ আগবঢ়াইছোঁ। কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। Yeah.
ভাবনা কৰিব।